গাইজ ওয়েলকাম টু মাই ইউটিউব চ্যানেল শেখুজ ব্লগত আপোনাক সকলোকে স্বাগতম জানাইছো। আৰু আজি আমি ওয়ান ইন্ডিয়া ফেমিলি মার্কত আপোনাক দেখা পাইছে। গাইজ এটা ওয়ান ইন্ডিয়া ফেমিলি মার্ক আর ওয়ান ইন্ডিয়া ফেমিলি মার্কত দেখাম আজি ভিডিও ভিতর আপোনাক মোক সম্পূর্ণ ভিডিও দেখাম আপোনাক কি কি আছে কি কি নাই আপোনাক ভিডিও দেখাব চেষ্টা করিম। দেখো আজি ভিডিওটো আমি আরম্ভ করো বলা তোর কাপড় আছে সব লড়া মানুষের চাবার আপনাদের দামটো চাব দামটো বহুত কমত পোৱা যায় বস্তু 700 টকা কমতে পাই 500 এইবোৰ দেখা পাইছে আপোনাক জেকেট এইবোৰ এইবোৰ দেখা পাইছে আপোনাক দাম কিমান আছে 1700 টকা সব কমত কমত পোৱা যাব খোল আছিলে কাপোৰ পাব স্পটিং জেকেট এইবোৰ কাপোৰ দেখা পাইছে আপোনালোকে এইবোৰ কাপোৰ দেখাইছে পুৰা শ্বাৰ্ট শ্বাৰ্ট আৰু বিভিন্ন ধৰণৰ বস্তু পোৱা যাব আপোনাক দেখাম। Till I get up, time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go through the wastelands, through the highways, till my shadow. ওজনটো ধোৱা ওজনটো ধোৱা এইটো ধোৱা ডাঙৰটো ধোৱা এইটো এইটো ডাঙৰটো ডাঙৰটো উঠাব দেই চাব ভালকৈ উঠোৱা কমে কিবা আছে এইটো 7.5 নেকি 7.5 আপোনাৰ ডাম্বল দেখা পাইছে পূৰা জিম ছেটআপ আছে দামবিলাক কিমান আছিলে এইটো এই দাম দেখা পাইছে আপোনাৰ জিম ছেটআপ পূৰা সব খোল আছিলে কাপড় সব খোল আছিলে কাপড় পাব ইয়াত আপোনাক দেখা দিওঁ পূৰা খোল আছিলে কাপোৰবোৰ দেখাব আপোনাকে দেখা পাইছে কাপোৰ খোল আছিলে জেকেট এইবোৰ জেকেটৰ দাম কিমান আছে আপোনাক দেখা দিয়ে আছোঁ মই 839 আছে কাপোৰবোৰ আপোনাক দেখা পাব পূৰা খোল আছিলে জেকেট ল'ৰা ছোৱালী Close till I get up, time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go through the wastelands, through the highways, till my shadow.
used to believe we were burning on the edge of something beautiful, something beautiful. Selling a dream, smoking mirrors keep us waiting on a miracle. যিহেতু আপোনালোকে গম পাইছে আৰু মই আহিছোঁ মোৰ লগৰ এটাৰ লগত, যিহেতু হৈছে মোৰ লগৰ দেৱাশিষ, আমি দুটা আহিছোঁ আজি আপোনালোকৰ আজি ওৱান ইন দ্য ফেমিলি মাক দেখাম ই আৰু মই। তেন্তে সামগ্ৰী মাত লাভ কৰিব মাত্ৰ 99 টকা, 500 টকাৰ পৰা 999 টকা সামগ্ৰী লাভ কৰিব মাত্ৰ 249 টকা। তুমি জালটো দেখাই দিয়া, দুটা রং আছে, দুটা মানে কি একটা রং, একটা লাইট একটা ডার্ক, একটা লাইট আছে একটা ডার্ক আছে, আর একটা লাইট দেখা যায়, লাইট টু দেখা যায়। এখানে ভালকে করলো দেখা যায় লাইট পুরা ধুনিয়াকে। কিমান দাম আছে দামটা দেখা যায়? এটা সৰু আছিল খেলা খেলা মানে এটা আন মেরি করা 249। চেনিটাইজাৰ পৰা আপোনাক দেখা বিচাৰোঁ চেনিটাইজাৰ, এইবোৰ চাওক কিমান দাম আছে। এইটো কি আছে, দুটা ডেট আছে, এইটো চোৱা 90, এই দুটা দুটা ডেট আছে, এইটো উল্টাকৈ মাৰিছে। এইটো সৰু চেনিটাইজাৰ কিমান, 29, মাত্ৰ 29 সৰু চেনিটাইজাৰ। এই গাইজ, মই এতিয়া ওৱান ইণ্ডিয়াৰ পৰা আহিলোঁ আৰু এইটো মোৰ প্ৰথম ব্লগ, যদি আপোনালোকে চাই ভাল পায় তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব। আৰু মোৰ ভণ্টি আছে, আপোনালোকক মই ভণ্টিৰ পৰা বা ভণ্টিয়ে কিবা ক'ব বোলে আপোনালোকে শুনি, ভণ্টি কিবা ক'ব আপোনালোকক? আপোনালোকে চেনেলটোত লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু তাক ছাপৰ্ট কৰি যাব, আগলৈ আৰু ভাল ভাল ভিডিঅ' আহিব, আপোনালোকে চাই থাকিব। থেংক ইউ, বাই বাই।